নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক ওয়েলকাম জনাইছো আজি ভিডিঅ'টোলৈ আজি ভিডিঅ'টো হ'ব বহুপদ চেপ্টাৰৰ অৰ্থাৎ ক্লাস 9 ৰ বহুপদ চেপ্টাৰৰ অনুশীলনী 2.1 ৰ 2 নম্বৰ অংকবোৰ তো আমি লাষ্ট ভিডিঅ'টোত কৈছিলো আমি অনুশীলনী 2.1 ৰ 1 নম্বৰৰ যিবোৰ ৰোমান সংখ্যাৰ অংক আছিল সেই ৰোমান সংখ্যাৰ অংকবোৰ আমি কৰিছো আজি আমি কৰিম 2 নম্বৰ অংকবোৰ তো এটো বহুপদ যেটো সিৰিজ চলি আছিল আমাৰ সেই সিৰিজৰ এটো 3 নম্বৰ ভিডিঅ' হ'ব তো গতিকে আজি আৰম্ভ কৰি দিও আজি যি অংক আছে হেইবোৰ অংক 2 নম্বৰ অংকবোৰ কি দিয়া আছে হেইবোৰ চাইলো আহা তো তলৰ ৰাখিবোৰৰ x স্কয়াৰৰ হহগ লিখা তলৰ ৰাখিবোৰৰ কি লিখিব কৈছে x স্কয়াৰৰ হহগ লিখিব কৈছে তো ইয়াতে চাব লাগিব প্ৰথম অংকটোত কি দিছে প্ৰথম ৰাখিটোত দিছে ইয়াতে 2 + x স্কয়াৰ + x দিয়া আছে তো ইয়াতে চোৱা x স্কয়াৰ ইয়াতে আছে তো x স্কয়াৰৰ লগত কি বস্তু পূৰণ হৈ আছে আগপিনে 2 যোগ হৈ আছে পিছপিনে 2 যোগ x যোগ হৈ আছে কিন্তু x ৰ লগত কি পূৰণ হৈ আছে চোৱা 2 + x স্কয়াৰ + x ইয়াতে চোৱা x ৰ লগত ইয়াতে চোৱা এক বস্তু পূৰণ দেখিবলৈ পোৱা নাই কিন্তু ইয়াতে কি আছে 1 এটা সদায় পূৰণ হৈ থাকে তেনেহলে x স্কয়াৰ হহগ কি লিখিব পাৰিম যে এই 1 নম্বৰ অংকটো x স্কয়াৰ হহগ হ'ব 1 অৰ্থাৎ 1 হ'ব x স্কয়াৰ ইয়াতে হহগ তো গতিকে প্ৰথমটো আমি এনসারটো কি লিখিম প্ৰথম অংকটোৰ এনসারটো x স্কয়াৰ + x তো ইয়াতে কি হ'ব এই ৰাখিটোত x স্কয়াৰৰ হহগ হ'ব 1 x স্কয়াৰ হহগ কি হ'ব 1 হ'ব তো গতিকে আমি ইয়াতে x স্কয়াৰ হহগ পাই গলো তাৰ পিছত আমি কি কৰিম 2 নম্বৰটো কৰিম তে 2 নম্বৰটো চোৱা 2 - x স্কয়াৰ + x আছে ইয়াতে চোৱা - x স্কয়াৰ আছে কিন্তু ইয়াতে যদি আমি লিখি দিও যে x স্কয়াৰ ইয়াতে হহগ কি আছে 1 খালি কেৱল 1 লিখিলে ইয়াতে ভুল হৈ যাব চোৱা 2 - x স্কয়াৰ + x আছে x ৰ লগত কি পূৰণ হৈ আছে 1 পূৰণ হৈ আছে কেৱল 1 পূৰণ হৈ থকা নাই ইয়াতে কি আছে -1 পূৰণ হৈ আছে গতিকে তেনেহলে আমি কেনেকৈ লিখিব লাগিব কেনেকৈ চাম আমি বস্তুটো এনেকৈ চাম যে 2 + ব্ৰেকেটত -1 ইনটু x স্কয়াৰ ইনটু আমি এইদৰে ইনটু নেলিখো যেতিয়া আমি চলক যেতিয়া থাকিব ধৰা হল x থাকিল বা y থাকিল বা z থাকিল এনেকুৱা যেতিয়া চলক থাকিব চলকৰ যেতিয়া পূৰণ থাকিব সেই পূৰণবোৰক আমি কেনেদৰে চিহ্নিত কৰিম এটা বিন্দুৰ সহায়েৰে এটো তোমালোকে ক্লাস 7 ত পাই আহিছা ক্লাস 8 ত পাই আহিছা এতিয়া আমি ক্লাস 9 ত এবোৰ আকৌ এবাৰ মনত পেলাই লৈছো গতিকে এবোৰ যাতে ভুল নহয় এবোৰ বেছিভাগৰে মই দেখিবলৈ পাইছো বেছিভাগৰে এবোৰ ভুল হৈ থাকে কিন্তু এবোৰ এই সাধাৰণ বস্তুবোৰ ভুল কৰিব নালাগে তো গতিকে -1 ইনটু কি x স্কয়াৰ হৈ যাব + x তো ইয়াতে চোৱা এই বস্তুটোই আমি আকৌ ঘূৰাই পাম এই লাইনটোৰ পৰা এই বস্তুটো ঘূৰাই পাম এই লাইনটোৰ পৰা এইটো লিখিলো আকৌ এই লাইনটোৰ পৰা এই বস্তুটো আমি ঘূৰাই পাম কেনেকৈ ঘূৰাই পাম এটা চোৱা -1 ইনটু ইয়াতে কি আছে মাইনাস আছে মাইনাস ইয়াতে প্লাস আছে মাইনাসে প্লাসে কি হৈ যাব মাইনাস হৈ যাব মাইনাস কি হৈ যাব একৰ লগত কোনো বস্তু পূৰণ কৰিলে সেই বস্তুৱে পোৱা যায় তো x স্কয়াৰ + x হ'ব তেনেহলে ইয়াতে x স্কয়াৰৰ লগত কি পূৰণ হৈ আছে -1 পূৰণ হৈ আছে তেনেহলে এই দ্বিতীয় অংকটোত কি হ'ব x স্কয়াৰৰ হহগ হ'ব -1 তো গতিকে আমি লিখিব পাৰো যে এই ৰাখিটোত x স্কয়াৰৰ হহগ হ'ব কি হ'ব -1 পাই গলো তাৰ পিছত কি কৰিম তাৰ পিছত আমি কৰিম π/2 into x square plus x π/2 into x square plus x ইয়াতে চোৱা
পাই বাই 2 কাৰ লগত পূৰণ হৈ আছে x স্কয়াৰৰ লগত পূৰণ হৈ আছে তো গতিকে x স্কয়াৰ হহক কি হৈ যাব পাই বাই 2 এটো একদম সহজ তো এই ৰাখিটোত x স্কয়াৰৰ হহক হ'ব x স্কয়াৰৰ হহক হ'ব পাই বাই 2 হৈ গল এতিয়া আমি কৰিম 4 নম্বৰটো 4 নম্বৰটোত কি দিয়া আছে √2 into x √2 into x minus 1 চোৱা √2 into x minus 1 ইয়াতে x স্কয়াৰে নাই আমাক কি কৰিব কৈছে তলৰ ৰাখিবোৰৰ x স্কয়াৰৰ হহক লিখা কিন্তু ইয়াতে x স্কয়াৰে নাই তেনেহলে এতিয়া আমি কেনেকৈ লিখিম চোৱা ইয়াতে x স্কয়াৰ থাকিব পাৰে কেনেকৈ থাকিব পাৰে ইয়াতে x স্কয়াৰটো কেনেকৈ থাকিব পাৰে +0 into x স্কয়াৰ 0 into x স্কয়াৰ থাকিব পাৰে তেনেহলে আমি x স্কয়াৰৰ হহক কি পালো 0 পালো এতিয়া 0 ৰ লগত x স্কয়াৰ পূৰণ কৰি দিয়া 0 ৰ লগত x স্কয়াৰ পূৰণ কৰি দিলে x 0 এ পাম অৰ্থাৎ 0 ৰ লগত কোনো বস্তু পূৰণ কৰিলে 0 এ পোৱা যায় আকৌ 0 ৰ লগত কোনো বস্তু যোগ কৰিলে সেই বস্তুটাই থাকি যাব হয় নে নহয় তেনেহলে ইয়াতে কি হ'ব x স্কয়াৰৰ হহক কি হ'ব 0 অৰ্থাৎ x স্কয়াৰৰ হহক কি হৈ যাব 0 হৈ যাব এই ৰাখিটোত x স্কয়াৰৰ হহক হ'ব 0 পাই গলো আমি তাৰ পিছত কি 5 নম্বৰটো চোৱা 5 নম্বৰটো কি দিয়া আছে 2x - 3 এইটো এটা ৰাখি into x স্কয়াৰ - 3x + 1 এইটো এটা ৰাখি দুটা ৰাখি হয়নে ইয়াতে লিখিলো 2x - 3 into x square minus 3x plus 1 পাইছো আমি তো গতিকে ইয়াতে চোৱা দুটা ৰাখি আছে কিন্তু দুটা ৰাখি আছে তোমালোকে হয়তো ভাবি পাৰা ইয়াতে x স্কয়াৰ আছে এই x স্কয়াৰটোৰ লগত যি হহক আছে সেই হহকটো লিখি দিলে হ'ব হেইটো কৰিলে তোমালোকৰ অংকটো একদম কাটি দিব যিজন টিচাৰে চাই আছে বা যিজন শিক্ষকে তোমালোকৰ বহিটো চাই থাকিব সেই বহিটো এই মাৰ্কটো একেবাৰে কাটি দিব তেনেহলে ইয়াতে কি কৰি ল'ব লাগিব প্ৰথমতে এই দুটা ৰাখিৰ পৰা এটা ৰাখি উলিয়াই ল'ব লাগিব যেতিয়া আমি এটা ৰাখি উলিয়াই লম তাত থকা x স্কয়াৰৰ যি মান পাম x স্কয়াৰৰ হহক যি পাম সেই হহকটোৱে আমাক লিখিব লাগিব তেনেহলে আমি ইয়াতে এটা ৰাখিলৈ পৰিৱৰ্তন কৰিলো তো ইয়াতে 2x দি প্ৰথমে এই সম্পূৰ্ণখিনিক পূৰণ কৰিব লাগিব এইবোৰ অংক আগতে পাই আহিছা তাৰ পিছত 3 দি এই সম্পূৰ্ণখিনিক পূৰণ কৰিব লাগিব তেনেহলে আগতে কি দি কৰিম 2x দি কৰিম চোৱা 2x দি + 2x দি এইবোৰ চাই লবা যেতিয়া এনেকুৱা ধৰণৰ অংক কৰি আছা পূৰণ কৰি আছা দুটা ৰাখি তেনেহলে চাই লবা এই চিহ্নবোৰ ভালকে চাই লব লাগে এই চিহ্নবোৰৰ কাৰণে বহু সময় কি হৈ যায় আমাৰ অংকবোৰ ভুল হৈ যায় তো গতিকে ইয়াতে + 2x আছে ইয়াতে কি আছে +x স্কয়াৰ আছে নহলে এইটোৰ লগত এইটো পূৰণ কৰিব লাগিব তো প্লাসে প্লাসে কি হৈ যাব প্লাস হৈ যাব +2x * x স্কয়াৰ ইয়াতে বিন্দু এটা দি লবা বা যদি তোমালোকে এনেকুৱা ধৰণৰ পূৰণ কৰি থাকা তেনেহলে ব্ৰেকেট দি লবা অৰ্থাৎ বন্ধনী দি লবা বন্ধনী দি ললে নহলে তোমালোকৰ ভুল হোৱাৰ চান্স আৰু বহুত কমি যায় তেনেহলে 2x দি x স্কয়াৰ পূৰণ কৰিলো এতিয়া 2x দি -3x পূৰণ কৰিব লাগিব 2x দি x স্কয়াৰ পূৰণ কৰিলো এতিয়া 2x দি -3x পূৰণ কৰিব লাগিব তো মাইনাস প্লাস ইয়াতে 3x আগত মাইনাস আছে
ইয়াতে 2x ৰ আগত প্লাছ আছে তো মাইনাছে প্লাছে কি হৈ যাব মাইনাছ হৈ যাব তাৰপিছত 2x into 3x হৈ গ'ল এতিয়া কি কৰিব লাগিব এতিয়া 2x দি 1 ক কৰিব লাগিব প্লাস 2x দি প্লাস 1 ক কৰিব লাগিব তো প্লাস আৰু প্লাস আছে প্লাসে প্লাসে প্লাস হৈ যাব 2x into 1 1 লগত দিব নালাগে এটো এনে থাকে তাৰ পিছত -3 দি এই সম্পূৰ্ণ 2x ৰ কাম আমাৰ সম্পূৰ্ণ হৈ গ'ল এতিয়া -3 কাম আৰম্ভ হৈ যাব তো -3 দি প্ৰথমতে +x² -3 আৰু +x² মাইনাসে প্লাসে মাইনাস তাৰ পিছত 3 into x² অৰ্থাৎ পূৰণ x² তাৰ পিছত -3 দি -3x মাইনাসে মাইনাসে প্লাস হৈ যাব প্লাস তাৰ পিছত 3 into 3x হৈ যাব তাৰ পিছত এতিয়া -3 দি প্লাস 1 পূৰণ কৰিব লাগিব তো মাইনাস আৰু প্লাসে কি হৈ যাব মাইনাস হৈ যাব 3 আৰু 1 পূৰণ কৰিলে 3 পূৰণ 1 এতিয়া চোৱা এতিয়া পূৰণ কৰি দিব লাগিব 2 into কি 2x into কি আছে x² আছে ইয়াতে চোৱা চলক আৰু ঘাতবোৰ চাব লাগিব চলকবোৰ চাব লাগিব আৰু ঘাতবোৰ চাব লাগিব এইবোৰ পূৰণ তোমালোকে আগতে কৰি আহিছা যে চলকবোৰৰ পূৰণ কেনেদৰে কৰে ইয়াতে চোৱা x আছে 2x ৰ লগত x আছে চলক তাৰ পিছত ইয়াতে x² আছে নহলে এই x আৰু x² কেনেকৈ পূৰণ কৰিবা এই x আৰু x ৰ এটা x লিখিব লাগিব আৰু এই x ৰ লগত x ৰ ঘাত কি আছে এই x ৰ ঘাত আছে হল 1 আৰু এই x ৰ ঘাত 2 তো এই ঘাত দুটা কি কৰিব লাগিব যোগ কৰি দিব লাগিব এনেদৰে যোগ হৈ গল তাৰ পিছত 2 আৰু 1 3 হৈ গল 2 আৰু 3 পাই গলো তাহলে x³ পাই গলো তেনেহলে এটো পূৰণ কৰিলে কি হ'ব ইয়াতে চোৱা ইয়াতে 2 আছে ইয়াতে আন কোনো সংখ্যা নাই তেনেহলে 2 এ থাকি যাব তাৰ পিছত ইয়াতে কি হ'ব x³ হৈ যাব তাৰ পিছত -2x into 3x 2 লগত 3 পূৰণ কৰিলে 2 3 গুণ 6 হ'ব আৰু এই x আৰু এই x এই x ৰ ঘাত 1 এই x ৰ ঘাত 1 এটা এই দুটা চলকৰ পৰা এটা চলক লিখিব লাগিব এটা চলক লিখিলো তাৰ পিছত কি কৰিব লাগিব ঘাতবোৰ যোগ কৰিব লাগিব এই 1 + 1 কি হ'ব 2 হৈ যাব 6x² হৈ গল তাৰ পিছত 2x into 1 1 ৰ লগত যিকোনো বস্তু পূৰণ কৰিলে সেই বস্তুটোই হ'ব 2x এ হ'ব তাৰ পিছত আমাৰ কি আছে এইটোৰ কাম হৈ গল এতিয়া আছে এইটো 3 into x² ইয়াতে যেহেতু আন কোনো চলক নাই এইটো পূৰণ কৰিব কোনো অসুবিধা নাই নহলে 3x² হৈ যাব তাৰ পিছত আমাৰ কি লিখিব লাগিব তাৰ পিছত এইটো কাম 3 into 3x ইয়াতে আন কোনো চলক নাই চলক x এ থাকি যাব আৰু ইয়াতে কি হ'ব 3 into 3 আছে তো 3 3 গুণ 9 হৈ যাব 9x তাৰ পিছত ইয়াতে তলত চোৱা 3 into 1 তো 3 হৈ যাব তো এইটো পাই গলো তাৰ পিছত এতিয়া চোৱা ইয়াতে চলক একে ঘাত থকা চলক ইয়াতে কি আছে 3x x³ ৰ 3 ঘাত থকা x ৰ 3 ঘাত থকা ইয়াতে আন কোনোবা পদ আছে নেকি ইয়াতে আন কোনো পদ নাই x ৰ ঘাত 3 থকা ইয়াতে x ৰ ঘাত 2 থকা আন কোনো পদ আছে নেকি আৰু এটা আছে ইয়াতে চোৱা 3x² আছে ইয়াতে x ৰ ঘাত 2 ইয়াতে x ৰ ঘাত 2 চলকবোৰ একে তেনেহলে এই দুটাক আমি কি কৰিব পাৰিম যোগ কৰিব পাৰিম তো আগতে যেহেতু এইটো নাই তেনেহলে আগতে এইটো লিখি লম 2x³ লিখি ললো তাৰ পিছত ইয়াতে 6x² আছে ইয়াতে 3x² আছে অৰ্থাৎ x² থকা পদবোৰ এইবোৰ আগতে কি কৰিলাম যোগ কৰিলাম নহলে এটা মাইনাসে থাকি যাব যেহেতু ধৰি লোৱা ইয়াতে 3x² অলৰেডি কোনোবাৰ পৰা ঋণ আছে অৰ্থাৎ মাইনাস আছে মানে ঋণ আছে তাৰ পিছত 6x² আকৌ ঋণ কৰিলা তেনেহলে কিমান ঋণ হল ডাবল নহয় অৰ্থাৎ ঋণটো আকৌ বাঢ়ি গল অৰ্থাৎ 3x² পৰা 6x² হৈ গল অৰ্থাৎ ডাবল হৈ গল তো কিমান হৈ গল 9x² হৈ গল
হয় না 9x স্কয়াৰ হৈ গ'ল তো ইয়াতে এই যেহেতু এই অংকবোৰ এনেদৰে কৰিলে অতি সহজে কৰিব পাৰি তাৰ পিছত 2x আছে ইয়াতে এতিয়া চোৱা 2x ৰ লগত x চলক থকা আৰু x ৰ ঘাত 1 থকা আৰু পদ আছে নেকি ইয়াতে চোৱা x ৰ ঘাত 1 থকা আৰু পদ হল ইয়াতে 9 ইয়াতে x ৰ ওপৰত একো নাই মানে 1 আছে অৰ্থাৎ x ৰ ঘাত 1 থকা আৰু এটা পদ হল 9x আছে ইয়াতে 9x আৰু 2x কি কৰিব লাগিব যোগ কৰি দিব লাগিব ইয়াতে চোৱা প্লাস প্লাস আছে একো অসুবিধা নাই জানলে 2 আৰু 9 11x মাইনাস কি হ'ব 3 হ'ব কাৰণ ইয়াতে 3 ৰ লগত যোগ বা বিয়োগ কৰিবলৈ আন একো সংখ্যা নাই মানে এইটো আমি লাষ্টত গৈ পাই যাম তো গতিকে এই সম্পূৰ্ণখিনি কি আছে x স্কয়াৰ কত আছে ইয়াতে আছে 9x স্কয়াৰ আছে অৰ্থাৎ ইয়াতে হহক কি হ'ব 9 কেৱল 9 নহব সোৱা 9 ৰ আগত কি আছে মাইনাস আছে গতিকে এই x স্কয়াৰ হহকটো হ'ব -9 তো ইয়াতে আমি এইটো অংক ইয়াতে শেষ কৰিলো তো অৰ্থাৎ কি হ'ব x স্কয়াৰ হহক কি পাম 9 তো ইয়াতে কেৱল এইটো চাই তোমালোকে কৈ নিদিবা যে x স্কয়াৰ হহক 1 এই সম্পূৰ্ণ অংকখিনি কৰিব লাগিব কৰাৰ পিছত যেটো আমি লাষ্টত সমীকৰণ নহয় ৰাখি পাম সেই ৰাখিটোৰ যি হহক হ'ব সেই হহকটো আমি লিখিব লাগিব তো গতিকে এই সম্পূৰ্ণখিনি কিমান পালো -9 পালো গতিকে এই ৰাখিটোত x স্কয়াৰৰ হহক হ'ব -9 হহক হ'ব -9 5 নম্বৰ তো 5 নম্বৰ অংকটো ইয়াতে শেষ হ'ব এতিয়া 2 নম্বৰৰ গোটেইবোৰ অংক শেষ হ'ল আজি আৰু এক অংক নকৰো তো 3 আৰু 4 নম্বৰ অংকবোৰ তোমালোকৰ লাগে নে নালাগে তোমালোকে কমেন্ট বক্সত জনাবা যদি 3 নম্বৰ আৰু 4 নম্বৰ অংকবোৰ তোমালোকে অসুবিধা পাইছা তেনেহলে কমেন্ট বক্সত জনাই দিবা তেনেহলে আমি হেবোৰ কৰি দিয়া চেষ্টা কৰিম তাৰ পিছত তোমালোকৰ এই ভিডিওটো ভাল লাগি থাকে তেনেহলে তোমালোকে এই ভিডিওটো লাইক কৰিবা শেয়াৰ কৰিবা আৰু সাবস্ক্ৰাইব কৰি দিবা গতিকে আজি ভিডিওটো ইয়াতে সামৰণি মাৰিছো